নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালে স্বাগতম আশা কৰো তোমালোক ভালে আছা আজি আমি কি পঢ়িম জানানে আজি আমি পঢ়িম ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ উন্মেষ পাঠ্যপুথিৰ তৃতীয় অধ্যয়নৰ প্ৰশ্ন উত্তৰসমূহ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি পাঠটো আলোচনা কৰিলো নিশ্চয় তোমালোকে বুজি পাইছা আজি আমি ক্ৰিয়াকলাপত থকা প্ৰশ্নসমূহ আলোচনা কৰিম আহাচোন আমি প্ৰশ্নসমূহ চাওঁ আমাক ক্ৰিয়াকলাপৰ পাত ভিত্তিক প্ৰশ্নসমূহৰ ভিতৰত প্ৰথম প্ৰশ্নটো দিছে তলত দিয়া প্ৰশ্নসমূহৰ উলিয়াই পূৰ কৰিব দিছে ঘাই উপায় কি গতিকে ছাত্ৰ ছাত্ৰীসকলে ইয়াতে আমাক চাৰিটা বিকল্প দিয়া হৈছে সৎ স্বভাৱ চঞ্চল মন পুথি অধ্যয়ন আৰু সৎ সংগ গতিকে বিদ্যা উপাৰ্জনৰ ঘাই উপায় কি হব পাৰে তোমালোকে কব পাৰিবানে কি হব পাৰে পুথি অধ্যয়ন এতিয়া এইটো আমাৰ খ নম্বৰত আছে হয়নে নহয় গতিকে আমি খ নম্বৰটো পূৰ কৰিম হব এইদৰে আমি খ নম্বৰটো পূৰ কৰিম আমি পিছৰ প্ৰশ্নটোলৈ যাওঁ সংসাৰত উদ্গতি কৰিবলৈ কি লাগে ভূটা বুদ্ধি চেলেং পেটেং স্বভাৱ চঞ্চল মন মনৰ একাগ্ৰতা বিকল্প চাৰিটা আমাৰ কি কি দিলে ভূটা বুদ্ধি চেলেং পেটেং স্বভাৱ চঞ্চল মন মনৰ একগ্ৰতা গতিকে কোনটো হব তোমালোকে কব পাৰিবানে আমাৰ সংসাৰত উদগতি কৰিবলৈ হলে মনৰ একাগ্ৰতাটো থাকিব লাগিব গতিকে ঘ নম্বৰ অপশ্যনটো হব আমাৰ শুদ্ধ উত্তৰ ইয়াৰে বিকল্পটো হৈছে শুদ্ধ হিচাপে ঘ নম্বৰটো হব এইবাৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ কৰি গোল চিন দিয়া আৰু খালী বাকচত লিখা প্ৰয়োজন হলে অভিধান নাইবা শিক্ষকৰ সহায় লবা গতিকে শব্দজালখন আমি ইয়াতে পাইছো ঠিক আছে এতিয়া আমাক কিছুমান অৰ্থ দিয়া আছে এতিয়া সুখ বা দুখ পোৱা কাৰ্য আমি কি পাইছিলো প্ৰথমটো ভোগ হয়নে নহয় গতিকে আমি প্ৰথমটো পাইছোঁ ভোগ গতিকে আমি ইয়াতে পাইছোঁ ভোগ ঠিক আছে তাৰপিছত আমি কি পাইছো উন্নত অৱস্থা উন্নত অৱস্থাৰ অৰ্থটো কি হয় উন্নত অৱস্থাটোৰ অৰ্থটো শব্দটো আমি কিদৰে লিখিব পাৰো শব্দটো আমি এইদৰে লিখিব পাৰো উদগতি বুলি কয় ঠিক আছে উদগতি বুলি কয় পাইছানে তোমালোকে উদগতি ঠিক আছে এতিয়া আমি ইয়াতে লিখিম উদগতি হ'ব তাৰপিছত আমি কি পাইছো চোৱাচোন অৰ্থটো আছে যত্ন যত্ন মানে হৈছে পুৰুষাৰ্থ ইয়াতে আমি পাইছো পুৰুষাৰ্থ হ'ব গতিকে আমি ইয়াতে বহুৱাম পুৰুষাৰ্থ সাঁচি ৰখা কাৰ্য সাঁচি ৰখা কাৰ্য মানে কি সাঁচি ৰখা কাৰ্য মানে হৈছে সঞ্চয় হ'ব তাৰপিছত আমি ইয়াতে সঞ্চয় লিখিম বিদ্যুৎ আমি কি নামেৰে আৰু জানো বিজুলী ঠিক আছে এতিয়া বিজুলী শব্দটো আমি পাইছো নে ইয়াতে চোৱাচোন বিজুলী শব্দটো আমি পাইছো ঠিক আছে তাৰপিছত এবিধ বহুমূলীয়া মণি বা বাঁহৰ কি হব পাৰে কব পাৰিবানে তোমালোকে মানিক মানিক শব্দটো আমি পাইছোনে পাইছো কত পাইছো ইয়াতে পাইছো পাইছা নে তোমালোকে কিতাপ ঠিক আছে আমি এতিয়া পিছৰ শ্লাইডখনলৈ যাওঁ কোনো বিষয়ত আগ্ৰহৰে লগা কি হব পাৰে কব পাৰিবানে তোমালোকে একানপতিয়া এই শব্দটো আমি পাইছ নে চোৱাচোন শব্দটো আমি ইয়াতে লিখি দিছো ঠিক আছে হ'ব আন কোনোফালে মন নিদিয়াকৈ একান্তভাৱে লাগি থকা কি হব পাৰে উত্তৰটো হব পাৰে একাগ্ৰতা চাবা দেই আমি একাগ্ৰতা পাইছো নে নাই একাগ্ৰতা আমি পাইছো ক'ত পাইছো এইটো হ'ব একানপতিয়া একাগ্ৰতা পালোঁ তাৰপিছত আমাৰ কি অৰ্থ দিছে ক্ৰমান্বয়ে ক্ৰমান্বয়ে অৰ্থটো শব্দটো হ'ব অনুক্ৰম অনুক্ৰম শব্দটো আমি পাইছোনে পাইছো ক'ত পাইছো ইয়াতে ঠিক আছে শেষৰ যিটো প্ৰশ্ন দিছে সেইটো হৈছে প্ৰক্ৰিয়া বা বিধি প্ৰক্ৰিয়া বা বিধিৰ অৰ্থটো আমি কিদৰে লিখিব পাৰো প্ৰণালী প্ৰণালী শব্দটো আমি বিচাৰি পাইছোনে পাইছো কত পাইছো আমি ইয়াতে গতিকে শব্দজালখনত আমি এই অৰ্থবিলাকৰ শব্দবোৰ বিচাৰি উলিয়ালো ঠিক আছে তাৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা দূৰৰ মানিক কেনেকৈ হাতত পাব পাৰি দূৰৰ মানিক পঢ়াৰ দৰে হাতত পাব পাৰো পণ্ডিত আৰু বিদ্যা ঘৰত বহিয়ে লাভ কৰিব পাৰি ঠিক আছে দূৰৰ মানিক সদৃশ জ্ঞানসমূহ আমি পুথি পঢ়াৰ দৰে হাতত পাব পাৰো আন দেশৰ পণ্ডিতসকলৰ মূল্যবান উপদেশ আৰু বিদ্যা পুথিৰ মাজেৰে ঘৰত বহিয়ে লাভ কৰিব পাৰি ঠিক আছে পুথি এখনৰ আচল ভাৱ কেনেদৰে উদ্ধাৰ কৰিব পাৰি উত্তৰটো আমি এইদৰে লিখিব পাৰো পুথি এখন মনপূৰ্বক আৰু বনপুতি পঢ়িলে তাৰ আচল ভাৱ বুজিব পাৰি ওপৰে ওপৰে চেলেং পেটেংকৈ পঢ়িলে আচল অৰ্থ ধৰা নপৰে পুথিৰ বিদ্যাক কিহৰ লগত তুলনা কৰিছে লেখকে পুথিৰ বিদ্যাক থোপাই থোৱা ধনৰ লগত তুলনা কৰিছে গতিকে উত্তৰটো আমি এইদৰে লিখিব পাৰো পৰলোকামী পণ্ডিত সকলৰ বিদ্যা বুদ্ধি কেনেদৰে লাভ কৰিব পাৰি তেওঁলোকৰ ৰচিত পুথি পঢ়ি আমি পৰলোকামী পণ্ডিত সকলৰ বিদ্যাবুদ্ধি অতি সহজে লাভ কৰিব পাৰো ঠিক আছে গতিকে যিসকলৰ মৃত্যু হৈছে তেওঁলোকৰ লিখনিসমূহ পঢ়ি পেলাই আমি বিদ্যাবুদ্ধি লাভ কৰিব পাৰো গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি এইখিনি প্ৰশ্ন আলোচনা কৰিলো আশা ৰাখিছো তোমালোকে বুজি পাইছা অহা ক্লাছত এই পাঠৰ বাকী ৰৈ যোৱা প্ৰশ্নসমূহ আলোচনা কৰিম তেতিয়ালৈ সামৰিছো নমস্কাৰ